আপোনালোকে চাই আছে টাইম এইট আৰু ষ্টুডিঅ'ত আছো মই জাৰা। পিছে আজি যিহেতু মুখ্যমন্ত্ৰী অসমৰ মুখ্যমন্ত্ৰী হিচাপে পৰিগণিত হ'ল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, কাইলৈ অসমৰ ৰাইজে লাভ কৰিব নতুন মুখ্যমন্ত্ৰী হিচাপে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক। কাইলৈ আনুষ্ঠানিকভাৱে শপত গ্ৰহণ অনুষ্ঠানৰো আয়োজন কৰা হ'ব, য'ত 6 কেবিনেট মন্ত্ৰী আৰু 2 ৰাজ্যিক মন্ত্ৰীয়েও শপত গ্ৰহণ কৰাৰ সম্ভাৱনা আছে বুলি জানিবলৈ পোৱা গৈছে। লগতে আপোনালোকক জনাই দিওঁ, বৰ্তমান আমিনগাঁৱত চলি আছে গুৰুত্বপূৰ্ণ বৈঠক। হয়, এইখিনিতে আপোনালোকক জনাই দিব বিচাৰিছোঁ, আমিনগাঁও পৰিদৰ্শন বাংলাত বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বৰ মাজত চলি আছে গুৰুত্বপূৰ্ণ বৈঠক। কোন কোন বিধায়কে লাভ কৰিব মন্ত্ৰিত্ব সেয়া কাইলৈ ভালদৰে জানিবলৈ পোৱা যাব। আমিনগাঁও পৰিদৰ্শন বাংলাত বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বৰ গুৰুত্বপূৰ্ণ বৈঠক বৰ্তমান চলি আছে, য'ত হিমন্ত মন্ত্ৰীসভাৰ মিনি মন্ত্ৰী তালিকা প্ৰস্তুত কৰিব কেন্দ্ৰীয় নেতৃত্বই। আমিনগাঁও পৰিদৰ্শন বাংলাত বিজেপি শীৰ্ষ নেতৃত্ব বৈজয়ন্ত জয় পাণ্ডা, বি এল সন্তোষ উপস্থিত আছে, ফণি শৰ্মা, সাংসদ দিলীপ শইকীয়া, সাংসদ পল্লৱ লোচন দাস, সাংসদ তপন গগৈও উপস্থিত আছে। নিশালৈ আমিনগাঁও পৰিদৰ্শন বাংলাত নৱনিৰ্বাচিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সৈতে শপত গ্ৰহণ সন্দৰ্ভত আলোচনা চলি আছে কেন্দ্ৰীয় নেতৃত্বৰ লগত। পুনৰবাৰ এইখিনিতে আপোনালোকক জনাই দিওঁ, আমিনগাঁও পৰিদৰ্শন বাংলাত বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বৰ গুৰুত্বপূৰ্ণ বৈঠক বৰ্তমান চলি আছে, য'ত হিমন্ত মন্ত্ৰীসভাৰ মিনি মন্ত্ৰী তালিকা প্ৰস্তুত কৰিব কেন্দ্ৰীয় নেতৃত্বই। আমিনগাঁও পৰিদৰ্শন বাংলাত বিজেপি শীৰ্ষ নেতৃত্ব বৈজয়ন্ত জয় পাণ্ডা, বি এল সন্তোষ উপস্থিত আছে, ফণি শৰ্মা, সাংসদ দিলীপ শইকীয়া, সাংসদ পল্লৱ লোচন দাস, সাংসদ তপন গগৈও উপস্থিত আছে। নিশালৈ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে আন এক বৈঠকত বহিব কেন্দ্ৰীয় নেতৃত্ব। হিমন্ত বিশ্ব শৰ্মা মন্ত্ৰীসভাত কোন কোন থাকিব সেয়া কাইলৈ ভালদৰে জানিবলৈ পোৱা যাব। কোন কোন বিধায়কে লাভ কৰিব মন্ত্ৰিত্ব সেয়া কাইলৈ জানিবলৈ পোৱা যাব। আমিনগাঁও পৰিদৰ্শন বাংলাত বিজেপিৰ শীৰ্ষ নেতৃত্ব বৈজয়ন্ত জয় পাণ্ডা, বি এল সন্তোষ উপস্থিত আছে, ফণি শৰ্মা, সাংসদ দিলীপ শইকীয়া, সাংসদ পল্লৱ লোচন দাস, সাংসদ তপন গগৈও উপস্থিত আছে। উপস্থিত বৈজয়ন্ত পাণ্ডা, বি এল সন্তোষ, ফণি শৰ্মা, লগতে উপস্থিত আছে সাংসদ দিলীপ শইকীয়া, সাংসদ পল্লৱ লোচন দাস, সাংসদ তপন গগৈ। আজি চলি আছে আমিনগাঁও পৰিদৰ্শন বাংলাত বিজেপি কেন্দ্ৰীয় নেতৃত্বৰ গুৰুত্বপূৰ্ণ বৈঠক। নিশালৈ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে আন এক বৈঠকত বহিব কেন্দ্ৰীয় নেতৃত্ব। হিমন্ত বিশ্ব শৰ্মা মন্ত্ৰীসভাত থাকিব কোন কোন সেয়া কাইলৈ জানিবলৈ পোৱা যাব। আমিনগাঁও পৰিদৰ্শন বাংলাত ৰুদ্ধদ্বাৰ বৈঠক চলি আছে বৰ্তমান, বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বত মিলিত হৈছে এই বৈঠকত। কাইলৈ শপত ল'ব লগা মন্ত্ৰীৰ তালিকা প্ৰস্তুত কৰিব এই বৈঠকত। উপস্থিত বৈজয়ন্ত পাণ্ডা, বি এল সন্তোষ, ফণি শৰ্মা, লগতে উপস্থিত আছে সাংসদ দিলীপ শইকীয়া, সাংসদ পল্লৱ লোচন দাস, সাংসদ তপন গগৈ। নিশালৈ হিমন্ত বিশ্বৰ সৈতে আন এক বৈঠকত বহিব কেন্দ্ৰীয় নেতৃত্ব। হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভাত থাকিব কোন কোন বিধায়কে লাভ কৰিব মন্ত্ৰিত্ব সেয়া কাইলৈ ভালদৰে জানিবলৈ পোৱা যাব। বৰ্তমান চলি আছে আমিনগাঁও পৰিদৰ্শন বাংলাত বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বৰ মাজত গুৰুত্বপূৰ্ণ বৈঠক। বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বৰ নেতৃত্ব মিলিত হৈছে আজি বৈঠকত। কাইলৈ শপত ল'ব লগা মন্ত্ৰীৰ তালিকা প্ৰস্তুত কৰিব বৈঠকত। উপস্থিত আছে বৈজয়ন্ত জয় পাণ্ডা, বি এল সন্তোষ, ফণি শৰ্মা, সাংসদ দিলীপ শইকীয়া, সাংসদ পল্লৱ লোচন দাস, সাংসদ তপন গগৈ। আজি যিহেতু অসমৰ মুখ্যমন্ত্ৰী হিচাপে পৰিগণিত হ'ল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, কাইলৈৰ পৰা অসমৰ ৰাইজে নতুন মুখ্যমন্ত্ৰী হিচাপে লাভ কৰিব ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক। কাইলৈ শপত গ্ৰহণ অনুষ্ঠানৰো আয়োজন কৰা হৈছে। কাইলৈ 6 কেবিনেট মন্ত্ৰী আৰু 2 ৰাজ্যিক মন্ত্ৰীয়ে শপত গ্ৰহণ কৰাৰ সম্ভাৱনা আছে বুলি জানিবলৈ পোৱা গৈছে। কোন কোন বিধায়কে লাভ কৰিব মন্ত্ৰিত্ব সেয়া কাইলৈ ভালদৰে জানিবলৈ পোৱা যাব। কিন্তু বৰ্তমান চলি আছে আমিনগাঁও পৰিদৰ্শন বাংলাত বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বৰ গুৰুত্বপূৰ্ণ বৈঠক। পুনৰবাৰ এইখিনিতে জনাই দিওঁ, আমিনগাঁও পৰিদৰ্শন বাংলাত বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বৰ গুৰুত্বপূৰ্ণ বৈঠক বৰ্তমান চলি আছে, য'ত হিমন্ত মন্ত্ৰীসভাৰ মিনি মন্ত্ৰী তালিকা প্ৰস্তুত কৰিব কেন্দ্ৰীয় নেতৃত্বই।
আমিনগাঁও পরিদর্শন বাংলাত বিজেপির শীর্ষ নেতৃত্ব বৈজয়ন্ত জয়পান্ডা, বি এল সন্তোষ উপস্থিত আছে, ফণী শর্মা সাংসদ, দিলীপ শইকীয়া সাংসদ, পল্লৱলোচন দাস সাংসদ, তপন গগৈ উপস্থিত আছে। নিশালৈ আমিনগাঁও পরিদর্শন বাংলাত নবনির্বাচিত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার সহ শপথ গ্রহণ করব সন্দর্ভ আলোচনা চলি আছে কেন্দ্রীয় নেতৃত্বর। রাজ্যপাল মহোদয়ের পৰা এই কথাখিনি যাব লাগিব সাংগঠনিক সাধারণ সম্পাদক থিয়েটার আছে, আমার প্রভারীসকল আছে, কিছু প্রারম্ভিক কিছু কথা আলোচনা হয়েছে। কাইলের প্রস্তুতি কেন কি করা যাব, কি মানুষ সমবেত হব, কোভিড প্রটোকল মেইনটেইন করে কি ধরনের অনুষ্ঠানটি গাম্ভীর্যপূর্ণভাবে করবা যায় সেই কথাটা চিন্তা হয়েছে। আর লগেলগে কিমান সংখ্যক মানুষ সরকারিভাবে থাকিব, দলেরপরা থাকিব, মিত্রজোঁটরপরা থাকিব, রাষ্ট্রীয় নেতৃত্বর কথা আছে, আমার উত্তর পূর্বাঞ্চলের মুখ্যমন্ত্রী সকলের কথা আছে, এই বিশেষভাবে স্পেশাল গেস্ট সেক্রেটারি কোন রাষ্ট্রীয় সভাপতি অহার সম্ভাবনা আছে, আর আমার বি এল সন্তোষ ডাঙরিয়া আছে, ডক্টর জিতেন্দ্র সিংজি প্রথম করেছে, আর উত্তর পূর্বাঞ্চলের কেবাজনো মুখ্যমন্ত্রী অহার সম্ভাবনা আছে। একটা চূড়ান্ত একটা সিদ্ধান্ত লব, কিন্তু কথাটো হল এই মুহূর্তে এই বিষয়টি ল মুখ্যমন্ত্রী মহোদয়ের আমার কথা হওয়া নাই, গতি মুখ্যমন্ত্রী মহোদয় কি কি চিন্তা করেছে গোটে কথাখিনি আলোচনা করার পিছতে আমি অল্প অবগত হব পাৰিম। কিন্তু এনেকুৱা এটা আলোচনা চলি আছে, কাইলৈ সংক্ষিপ্তভাবে হলেও কিছু মন্ত্রী কাইলৈ শপথ গ্রহণ করব পাৰে, সেই বিষয় চর্চা চলি আছে। চূড়ান্ত সিদ্ধান্ত আর কেন্দ্রীয় নেতৃত্বর লগতো কিছু কথা একটু পাতিবলগা আছে, গোটেই কথাখিনি খুব একেবারে সকল পক্ষ সন্তুষ্ট করাটো বাৰু চেষ্টা করা হব, কিন্তু যিমানখিনি পৰা যায় পারফরমেন্স বা অভিজ্ঞতা ইত্যাদি গোটেই কথাবিলাক একাউন্টত আহিব। পরবর্তী যখন কেবিনেট আছে আপনার মন্ত্রীসভা আছে তাই সাল সলনি হব নাকি, মানে মানে আগের পূর্বর যূর্বর যখন আছে সেখান একটা বাইকেন্দ্রের নিজের চিন্তা বাকি অন্য বিষয় সব বিষয় চাই ল সিদ্ধান্ত হব, সাল হবই ইয়াত কোনো মুখ্যমন্ত্রীর সঙ্গে বা কেন্দ্রীয় নেতৃত্বর সঙ্গে কেতিয়া আলোচনা হবে? আলোচনা পর্যায়ক্রমে চলি আছে, কিন্তু চূড়ান্ত কোনো সিদ্ধান্ত বোধহয় এটা হওয়া নাই, কিন্তু আলোচনা চলি আছে। আগরখন মানে সাল সলনি হব নিশ্চিত হয়, নিশ্চিতভাবে সাল সলনি হবই, এটা আর অবশ্যই আমি ভাবি। বহু নতুন মুখ নতুন মুখ থাকবে, নতুন পুরানি সব থাকিব, যার পারফরমেন্স ভাল আসলে সেখানে নিশ্চিতভাবে নির্বাচনালে আসব, আর যখন পারফরমেন্স দিব পাৰিব মুখ্যমন্ত্রী মহোদয়ের বিশ্বাস যার উপর থাকি তেনে আলোচনা হয় আমি, আর আমি আলোচনা তেলকর যে মতামত আছে সেই মতামত আমি শুনো, শুনার পিছত আমি কোনো ধরনের আমার মজত কোনো ধরনের কেনা নলগাক আমি সিদ্ধান্ত হয় হয়ে যাব, কোনো চিন্তা করবলাই কেনে কথা নয়, মন্ত্রিত্বটো মুখ্যমন্ত্রী মহোদয় নিজে চিন্তা করব, কিন্তু দাবি করার আপত্তি থাকি দাবি করবেন, কিন্তু যদি সিদ্ধান্ত হব সেই সিদ্ধান্তটো সর্বসম্মতভাবে সকলকে আস্থাত লয়ে আমার আলোচনা হব, আর সেই কথাখিন আমার তিনটা দলে নেতৃত্বই গোটে কথাখিন একবারে খুব সুন্দরভাবে পর্যালোচনা করে সিদ্ধান্ত লোক সর্বানন্দ সোণালক পুনের কেন্দ্রলে নেতৃত্বই আমি ভাব রাষ্ট্রীয় নেতৃত্ব দেখেতক মর্যাদাপূর্ণভাবে দেখেতক আগন্তুক দিনত দেখেতক দেশমন্ত্রী হওয়ার কারণে দেখেতক ব্যবহার করি। এইবার সভাপতি ডাঙরিয়ার নামও ইতিমধ্যে মন্ত্রীসভার প্রসঙ্গ উত্থাপন হয়ে আছে যে রঞ্জিত দাসের অকমান কই দিব হয় নাকি আগতে নিশ্চিতভাবে বিবেচনত আছে, আর যেহেতু আজি আমার বিধায়িনী দলের নেতা ইতিমধ্যে নির্বাচিত হয়ে গেছে, আর অহাকালি ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়া মুখ্যমন্ত্রী হিসাবে তখেতে শপথ গ্রহণ কর
কৰিব আৰু সেই শপথ গ্ৰহণ অনুষ্ঠান সম্পৰ্কে কি কি ব্যৱস্থাপনা কৰাৰ প্ৰয়োজনীয়তা আছে আমি আমাৰ যিসকল আমন্ত্ৰিত অতিথি দলৰ কিছু বিশিষ্ট ব্যক্তিসকল আৰু অন্যান্য সমাজত কিছু প্ৰতিষ্ঠিত ব্যক্তি কেনেকৈ সকলোকে আমি আমন্ত্ৰণ কৰিব পাৰোঁ আৰু ব্যৱস্থাপনাটো আমি খুব সুন্দৰভাৱে কেনেকৈ কৰিব পাৰোঁ যিহেতু কোভিড মহামাৰীৰ কাৰণে কিছুমান চৰকাৰী নীতি নিয়ম আছে সেই নীতি নিয়ম পালন কৰি আমি কেনেকৈ অনুষ্ঠানটো গাম্ভীৰ্যপূৰ্ণ আৰু সকলো ব্যৱস্থাপনা খুব সুন্দৰভাৱে কৰিব পৰা যায় তাৰ সম্পৰ্কে আমাৰ ইয়াত আলোচনা হয় আৰু সেই আলোচনাৰ মৰ্মে সকলোৱে নিজৰ নিজৰ দায়িত্বসমূহ গ্ৰহণ কৰি অহাকালিলৈ যাতে অনুষ্ঠানটো সুন্দৰ কৰিবৰ বাবে আমি নিজৰ নিজৰ কামখিনি আগবঢ়াই লৈছোঁ সেই সম্পৰ্কে ইতিমধ্যে আলোচনা হৈছে আৰু পৰৱৰ্তী বাকী যিখিনি ব্যৱস্থা হ'ব সেইটো চৰকাৰীভাৱে কৰিব আৰু যিহেতু আমাৰ জ্যেষ্ঠসকল আছে তেখেতসকলে বিচাৰ বিবেচনা কৰি পৰৱৰ্তী চৰকাৰৰ ৰূপৰেখা কি হ'ব সেয়া আমাৰ নেতৃত্বই সিদ্ধান্ত ল'ব সেই সম্পৰ্কে এতিয়া কোনো আমাৰ তাত তথ্য নাই সেই সম্পৰ্কে আমাৰ নেতৃত্বইহে সিদ্ধান্ত ল'ব অহাকালিলৈ কেনেকৈ কোনে কোন মন্ত্ৰী হিচাপে বা কি কেনেকৈ হ'ব সকলোখিনি আমাৰ নেতৃত্বইহে সিদ্ধান্ত ল'ব আমাৰ হাততে এটা চাওক গোটেই ভাৰতীয় জনতা পাৰ্টীৰ অসম গণ পৰিষদ ইউ পি পি এল আমি সকলোৱে একত্ৰিতভাৱে আমি নিৰ্বাচনত অৱতীৰ্ণ হয় আৰু অসমৰ ৰাইজে আমাক পুনৰবাৰ সেৱা কৰাৰ সুযোগ দিছে কেৱল মাত্ৰ আমি আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ কোনগৰাকী নেতাক আমি মুখ্যমন্ত্ৰী হিচাপে পৰৱৰ্তী কাৰ্যকালৰ বাবে দায়িত্ব অৰ্পণ কৰা যাব সেই সম্পৰ্কে আজি বিধায়িনী দলত সকলোৱে সিদ্ধান্ত গ্ৰহণ কৰি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সৰ্বসন্মতি তেখেতক নেতা হিচাপে নিৰ্বাচিত কৰা হৈছে আৰু অহাকালিলৈ তেখেতে মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিব সেইটোৱে ইতিমধ্যে সেই কাৰ্যসূচীয়ে চলিছে তাৰ লগৰ অংশ হিচাপে যদি কোনোবা মন্ত্ৰী পৰিষদখন গঠন কৰিব সেই সম্পৰ্কে আমাৰ কেন্দ্ৰীয় নেতৃত্ব আৰু মুখ্যমন্ত্ৰীয়েতো সিদ্ধান্ত ল'ব অহাকালিলৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিব আৰু তাৰপিছতে তেওঁ মন্ত্ৰীসভাৰ গঠন কৰা প্ৰক্ৰিয়া আৰম্ভ কৰিব নহয় সেইটোতো আমি ক'ব নোৱাৰিম কাৰণ সেইটো কেন্দ্ৰীয় নেতৃত্বই গোটেই বিষয়টো যিহেতু অৱগত কৰিব কেনেধৰণে গোটেই ব্যৱস্থাখিনি আগবঢ়ায় নহয় সেইটোতো মুখ্যমন্ত্ৰী একেবাৰে ভিতৰত পৰে কাইলৈ মুখ্যমন্ত্ৰী শপত ল'বলৈ দিয়ক ইয়াততো আমাৰ কেন্দ্ৰীয় আমাৰ নেশ্যনেল অৰ্গেনাইজেশ্যন ছেক্ৰেটেৰী আছে আমাৰ প্ৰভাৰী আছে আমি তেখেতসকলৰ লগত কথা পাতিবৰ কাৰণে আহিছিলোঁ ইয়াত